Happy birthday, Kukunni. Pongal te mara da toh. To de. Sala konzus. Hello friends, good morning and welcome back to my YouTube channel Bhanima Onnati Vlog le apunala sokoloke shagatam janaisu. Aji mo potharar pora vlog to arambha korilu. Than katibor karone manu ahisil to salu ahilu. Me amar phale hoa nai. So bolok daily vlog ta arambha korim. Let's go. Borbi he ko dekhwa no hol but etia rati ho gol. 7:30 bajil. Eni কাম নহওয়ার কাম আর মরে এনেও কাম নাই সো এটা এটা রিলস বনাইছো দেখাইছো কপিরাইট ক্লেম লাগে বাট উপায় নাই বাট দিয়ক দেখাই দিছো হ্যালো বেবি কইছ হ্যাঁ একদম মাস্ত ও কোন হে বেবি ও তো আমার বহিন হ্যাঁ আর মোট কি ধরা কি হরে মেলো জিজা জিসে কাইসা লাগে জিজা জি কাল যো দিখাই না উससे বড়িয়া হ্যাঁ কেনে বলে ভাল লাগছে না বা দেখ আগে আগে দেখো হতা হয় কিয়া ও ইয়েস মানে আহাকালি মোর বার্থডে আহাকালি মানে এতিয়া 7:30 বাজছে গতিকে মই গোটেইখিনি একেলগে ইনক্লুড করিম করি কিনে গোটেই ভ্লগটো মানে আপলোড দিম সো চাই থাকিব গুড মৰ্ণিং মই উঠিলোঁ গা পা ধুলোঁ আৰু এতিয়া 7:30 বাজে আৰু বাজা নাই চ' অ' ওৱান থিং আজি মেৰা বাৰ্থডে হে তো হেপী বাৰ্থডে তুমি আৰু ঘৰত এনে মোৰ বাৰ্থডে বুলি পাহৰিয়ে যায় ঘৰত মই মানুহটো থকা নাথাকা একো ভেলুৱে নাই তথাপিতো কেতিয়াবা মনত পৰিলে অলপমান মানে প্ৰসাদ চসাদ দিয়ে কিন্তু আজি দিবও নোৱাৰে আহুচ চলি আছে যিহেতু গতিকে চাওঁ আৰু মোৰ বাৰ্থডে বোলে কাৰো একো এক্সাইটমেণ্ট নাই আমাৰ ঘৰতো মুঠেও নাই কাৰণ মই ঘৰৰ অলাগতিয়াল পদাৰ্থ অ'কে চাই থাকক চাহ কাপ খাই লওঁ বাৰ্থডে বোলে নিজে নিজে বনাই খাব লগা হৈছে কায়া নুশুনে মোক খোৱাৰ কথা চ' হাই মই এনেই অলপমান ৰেডি হৈছোঁ অলপমান ওলাই যাম গালি খাই খাই ওলাই যাব ওলাইছোঁ মানে বেমাৰৰ কাৰণে যাব নিদিয়ে উপায় নাই কিন্তু মই যামেই গতিকে ব'লক নাও মই গৈ আছোঁ খোজকাঢ়ি গৈ আছোঁ বহুত কথা কি ক'ম আৰু লগ পাম দেখাই আছোঁ হেপি বাৰ্থডে কুকুন্নি সোনকালতে মাৰা দা তই কিন্তু নাহে বোলে কেমেৰাখন মই কি কৰিম Thank you.
বাটে মই আহি পালো ঘৰ আৰু এতিয়া দুই চাৰিটা মানুহ মাতিছো ত মই চাব নাহিছো গতিকে চাই থাকক হাই বিৰাজ মই হেপী বাৰ্থডে কওঁ আকৌ হেপী বাৰ্থডে মোৰ গিফ্ট দে হা গিফ্ট দে চালা কনজুস সানি কি এটা কেক কেক কার কারণে আনিছা আপোনাৰ কারণে ইজ্জত খেদে পেলিবে তই আজিৰ ভ্লগটো মই ইমানতে অন্ত পেলাব লাগিব মই যেনেদৰে ভাবিছিলোঁ সেনেদৰে মই বাৰ্থডেটো পালন কৰিব নোৱাৰিলোঁ বাট যিখিনি হয় সেইখিনি কৰিলোঁ আৰু কিন্তু বহুত কিবা কিবি ভাবি থৈ দিছিলোঁ একো নহ'ল বহুত কিবা প্ৰব্লেমৰ কাৰণে তাৰ আগত কওঁ আজিৰ দিনটোত যিসকলে মোক শুভেচ্ছা দিয়ে মোৰ দিনটো আৰু বহুত স্পেচিয়েল কৰি তুলিলে তাৰ কাৰণে বহুত বহুত ধন্যবাদ মোৰ মনৰ পৰা ধন্যবাদ আপোনালোকৰ এই সৰু সৰু শুভেচ্ছাবিলাকে মোৰ আজিৰ দিনটোত বহুত ডাঙৰ ৰোল প্লে কৰিছে আৰু মোৰ আজিৰ দিনটো বহুত বেছি স্পেচিয়েল কৰি দিছে চ' থেংক ইউ চ' মাছ আগলৈ মোক এনেদৰে আশীৰ্বাদ কৰি যাব যাতে অনাগত দিনবিলাক মোৰ সুখৰ হয় মই মনে বিচৰাধৰণে কামবিলাক কৰিব পাৰোঁ জীয়াব পাৰোঁ তাৰ কাৰণে আশীৰ্বাদ কৰিব আৰু বৰ বিশেষ নকওঁ পুনৰ লগ পাম মোৰ নেক্সট ভিডিঅ'ত জনাম বাই বাই